কবিতাৰ শিৰোনামা ক্ৰমশ কবি নৱকান্ত বৰুৱা। এটা সাধু কথা। এইখন দেশ আমি চিনি পাওঁ। ইয়াৰে ৰজাৰে বাৰী কোঁৱৰৰ সাধু কথা আমি যুগ যুগ ধৰি নতুন গঢ়েৰে কৰিছোঁ। তেজীমলা মৰি ভোগ জৰা হয়। ৰাজকোঁৱৰৰ সোণৰ কাঠিত পাতালপুৰীৰ ৰাজকৌৰীৰ টোপনি ভাগে। ওপৰত কাৰ পাখিৰ শব্দ, কলৰ ড্ৰেগন। তাঁতৰ শালত চিলনীৰ যি চক খাই উঠে, মাথো চক খাওঁ। জানিছিলোঁ জানো এইখন মৰা দেশ? এয়া নৈৰ পাৰ। হাউদৰ ডিঙা বেহালৈ অবোধ কেতেকী হয় এলাগী ৰাণীৰ চকু পানী সৰে। ডাইনী বুঢ়ীৰ হাতত কিমান ৰজাৰ পুতেক মৰে। এই নৈৰ পাৰ শামুকৰ খোলা ৰ'দত জিলিকি চকুত পিয়াহ লগায়। পানী ক'ত? পানী ক'ত? সেউজীয়া পাৰৰ ধাননি। কাগজৰ পোকে খাই গ'ল নেকি কবিতাৰ সেই ৰং? লুইত শুকান, লুইতত পানী নাই। পাতকোৱাবোৰ পাতালৰ বিহ অহা বাট। এটোপা পানী বিলৰ শুকান বোকাৰ মাজত শুকান মাছৰ কাঁইটত লাগি ওলাই আমাৰ লুণীয়া তেজ। পানী ক'ত? পানী পাতালৰ পানী, আকাশৰ পানী। নগা পাহাৰৰ টিঙৰ সিপাৰে মেঘ জানহী, চিয়াঁহীৰে কলা ব্লটিং কাগজ। পানী ক'ত? পানী নাই। চাকিনা, তোমাৰ জিভাৰ ৰসেৰে কিমান জীয়াই ৰাখিবা ইতিহাস জোৰা কাৰবালা মোৰো প্ৰান্তৰ। তেজ ঘড়ীটোৰ ৰঙা তেজবোৰ পৰি পৰি শেষ হ'ল। লীলাৰ ডিঙিৰ মণি সৰি পৰি বীজগণিতৰ সৃষ্টি হয়। কিন্তু সময় নৰয়। কমলা কুঁৱৰী, কমলা কুঁৱৰী, জলকোঁৱৰৰ সপোন মিছানে? পানী ক'ত? পানী কিমান হ'ল? স্বৰ্গদিন নাই, সময়ো যে নাই। আমাকেই কোৱা, পানী বা কিমানেই হ'ল? কমলা কুঁৱৰী বুৰি গ'ল, কমলা কুঁৱৰী বুৰি গ'ল, আৰু ইতিহাস জুৰি পৰি ৰ'ল মাথো শুকান হাড়ৰ সিজু কাঁইটৰ দেশ, মৰা পৃথিৱীৰ দেশ। হাউদৰ নাও তথাপি চলিছে, হাউদৰ নাও খৰাং মাটিতো চলে। পানীৰ পিয়াহ হাউদৰ নাই, মাথোন সোণৰ পিয়াহ। পানী দিম বুলি আমাৰ চৰাতে গাঁত খানি খানি সোণ বিচাৰোঁতে হাউদে কেৱল পালে হেজাৰ হেজাৰ ফুল কোঁৱৰৰ, মণি কোঁৱৰৰ, লাও ফুলা আৰু জকা। আমি তাত এটা পুৰণি সাধুকে শুনো। শুকান বালিত শুকান বোকাত সিহঁতে উচুপি কান্দে। আছিলো ৰজাৰ পোতাই তপত বালিতে পৰি কান্দো আজি। আৰু বা কি বিলৈ, আৰু কি বিলয়, কিহৰ বিলয়? আমি জানো কি বেদনা অসংখ্য মৃত্যুৰ হেতু। তাৰ ওপৰেদি জীৱনৰ সৰীসৃপ আহিছে বগাই। আৰু বা কি বিলয় আছে কোনে ক'ব? এই এটা সাধু আজিওতো শেষ হোৱা নাই।